হেল্ল' দৰ্শকসকল, স্বাগতম জনাইছোঁ মোৰ চেনেলত। চ' ফাইনেলি সেই দিনটো আহি গ'ল যোনটো দিনৰ কাৰণে মই বহুত মাহৰ পৰা ৰখি আছিলোঁ। চ' বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফাইনেলি সেই দিনটো আহি গ'ল, এণ্ড এই দিনটোৰ কাৰণে মই বহুত মাহৰ পৰা ৰখি আছিলোঁ। বিকজ মই আপোনালোকক চাগে এটা ভিডিঅ'ত কৈছিলোঁ যে যেতিয়া ফুল য়োগা ৰুম আৰু ষ্টুডিঅ' ৰুমটো ৰেডি হৈ যাব তেতিয়া আপোনালোকক এটা সৰুকৈ এটা স্মল ৰুমটো দিম। চ' ফাইনেলি সেই দিনটো আহি গ'ল, এণ্ড আপোনালোকে চাগে বেকগ্ৰাউণ্ডটো অকণমান বেলেগ দেখিব পাৰি আছে নহয় জানো? Yes, because this is my new studio room and maximum shoots for এই ৰুমটোতে মই কৰিম এণ্ড এডিটিংছবোৰো ইয়াতে কৰিম। এণ্ড যেতিয়া ষ্টুডিঅ' ৰুম হিচাপে ব্যৱহাৰ কৰা নহ'ব তেতিয়া য়োগা ৰুম হিচাপে ব্যৱহাৰ কৰা হ'ব। বিকজ ইট উইল বি ইউজ এজ বোথ য়োগা ৰুম কাম ষ্টুডিঅ' ৰুম। চ' সৰুকৈ এটা ৰুমটো হ'ব, এইটো আপোনালোকে চাই নিশ্চয় ভাল পাব। এণ্ড বহুত বস্তু কিনিব বাকী আছে এই ৰুমটোৰ কাৰণে, লাইক বিন বেগ হৈ গ'ল, টেবুল হৈ গ'ল, তাৰপিছত লাইট হৈ গ'ল। বিকজ লাইট বহুত এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয় টু শ্বুট দা ভিডিঅ', ইফেক্টবোৰ ভাল দিব পাৰি লাইটিং কণ্ডিশ্যন যদি ঠিকে থাকে। বাট যিহেতু এতিয়া ফৰ দি নেক্সট 14 ডেজ গুৱাহাটীত আকৌ লকডাউন ডিক্লেয়াৰ কৰি দিছে, চ' এতিয়া মই একো বস্তু কিনিব নোৱাৰোঁ। এণ্ড ইনশ্বাল্লাহ আফটাৰ 14 ডেজ মই ডেফিনেটলি কিনিম, এণ্ড আপোনালোকে ভিডিঅ'বোৰ চাই আৰু ভাল পাব। চ' তেতিয়াৰ কাৰণে অকণমান কম্প্ৰমাইজ কৰি দিয়ক, এণ্ড নেক্সট শ্বুটবোৰ মই এইটো ষ্টুডিঅ' ৰুমতে কৰিম। এণ্ড চাই থাকক ভিডিঅ'টো, এণ্ড যদি চাই ভাল পাইছোঁ ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। টিল দেন মই আপোনালোকক বেলেগ এটা ভিডিঅ' লগ পাম। জয় অসম, ষ্টে চেফ, ষ্টে হোম, ষ্টে হেল্ডি। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And I... Turn us to thousands.